আমি আহি আছো দেখাই আছো মু আমি আহি আছো আমাৰ দন্দি ভাই আছে তাৰছত আমাৰ এফালে ৰুবুল আছে হাই মানে সাবলাইছ না বিয়া সাবলাই দুইটা কইবলাই দুইটা ভাল মেন টুর্নামেন্ট বাকি মই তো একদম রগৰি খাম বুলি আহি আছো বাকি আমি মনৰ বিয়া আছে মানে এখন নতুন ধৰ্ম আক পুৰণা ধৰ্মটো বিয়া একদম নিয়মে নহয় নতুন ধৰ্ম মানে নতুন যিটো লক্ষ্মণ ধৰ্ম সেইটো নিয়ম সেইটো বিয়া আছে মানে গতিকে চাওঁ বলচোন বিয়া মই আজিলৈকে খাব নাই বাৰু কাৰ্বিসকলৰ বিয়া এইফালে গাড়ী দেখিছে বাপৰে যথেষ্ট মানুহ হৈছে দেই ডাঙৰ বিয়া ডাঙৰ বিয়া মানে দৰা গাড়ী আহিলে চাগে মোৰ মতে ন ন মা ফটো মাৰ এইফালে আছে পাংৰি পাংগন মানে শুভ বিবাহ আৰু এইফালে দৰা কইনাৰ অঁ বহিছে কৃষ্ণ এয়া দৰা কইনা হয় কাৰ্ডম কি আমাৰ ৰাইজ কেতিয়াবা পাই বহি আছে সি পিছে কিবা পালা নাই পালা নাই কিবা হা কি কি পালে খাবলৈ বহিছো আৰু ৰাজে আমি খাবলৈ বসে ইয়াৰ ৰুচি বুলি দেখিছে চব্জি পনীৰ মেৰা আইটেম বুলি খাইছো নে আইটেম এ একদম উৰা দিছো এফালে দেখাটো বাতিটো সেইটো মেইন আৰু খাইছো কেনে ভাল লাগিছে খাই কওঁ হা কোনটো বেছি ভাল লাগিছে খাই গোটেইকেইটা টেষ্ট কৰি লৈছো পনীৰটো বেষ্ট লাগিছে ন মই পনীৰটো খুব ভাল পালোঁ খাই দেই মজা হৈছে মজা বনাইছে বাকী গোটেইখিনি ভালেই হৈছে কিন্তু পনীৰটো এক নম্বৰ আহিছে দন্দি কিবা এটা ক কেনেকুৱা লাগিছে কৈছে অঁ আৰু এহাত তেওঁলোকৰ চব ট্ৰেডিশ্যনেল সাজেৰে মানে দিছে এই কেটাৰিং পাৰ্টি চব ট্ৰেডিশ্যনেল সাজ পিন্ধি পেলাই মানে এইটো আমাৰ অসমীয়াত বিলনীয়া বুলি কয় জচিং দা এই আমাৰ জচিং দাই দি আছে পোলাও ন এইবোৰ এইখিনি এইটো বিছনা হয় এইবোৰ ডাইনিং আৰু এইবোৰ এই বস্তুখিনি অলপ দেখুৱাই দিছোঁ আৰু দেই কি কি দিছে মজা মজা বুজিছে এইবোৰ ডাইনিঙৰ চকী চক আৰু মিস্ত্ৰীজন দেখুৱাই আছোঁ কোনে বনাইছে আমাৰ মিস্ত্ৰীজন এইজন দেখুৱাই দিছোঁ কাৰোবাক কিবা বনাবলগীয়া হ'লে খবৰ কৰিব ন অঁ বিশেষ এটা বুজোৱা নাই চাগে দেই অঁ মজা হৈ যাইছে মজা